Hello everyone, welcome back. This is one vlogger and আজি মই লৈ আহিছো এটা বেলেগ ভিডিও লৈ এই ভিডিওটোত একচুয়ালি মই বঙাইগাঁৱৰ বিষয়ে অকমান মই বেলেগ জেগাত গৈ শুট কৰিছিলো এইটো ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচন প্লাস বঙাইগাঁও ডেভেলপমেন্ট অথৰিটি ইহঁতৰ লগত মই মিলি এটা ভিডিও কৰিছিলো সো আশা কৰো আপোনালোকে এই ভিডিওটো চাই ভাল পাব আপোনালোকে মোৰ লগত থাকক মই আকৌ আহিছো just watch this মোৰ হাতত বৰ্তমান এটা আছে টেপ ৰেকৰ্ডাৰ এটো ওয়াৰ্কিং অৱস্থাত নাই এটো জাস্ট মই ইউজ কৰিছিলো বহুত আগতে মই যেতিয়া সৰু আছিলো this is the first tape recorder we had or the second one this is the first one ইয়াৰ পিছত এটা কলা ৰঙৰ আছিল so this is where we used to play and record গতিকে তাৰ পৰাই মোৰ ষ্টাৰ্ট হৈছিল মিডিয়াৰ জাৰ্নি and it was like we used to hear through this ইয়াতে এটা স্পিকাৰ আছে নহলে ইয়াতে ইয়াৰফোনৰ জ্যাক আছিল ইয়াৰফোনৰ জ্যাকত আমি হুমাই কিছুমান ইয়াৰফোন লৈ তেনেকৈ আমি শুনিছিলো গান সো গান শুনাৰ পিছত ৰেকৰ্ডিং কৰিছিলো নিজৰ ভয়েস ৰেকৰ্ডিং কৰিছিলো ইয়াতে সো দিস ইজ where it all started and after that we came to a black floppy disk so floppy বিলাক এখন Sony হয় এইবিলাকত আমি গেমস বা কিবা মিডিয়া ফাইলস আমি বেলেগ ল্যাপটপৰ পৰা সৰি বেলেগ তেতিয়াতো ল্যাপটপ নাছিলে পিসি পার্সোনাল কম্পিউটাৰস লাইক বিগ কম্পিউটাৰস
ডাঙৰ কম্পিউটাৰ আছিলে সেই কম্পিউটাৰৰ পৰা আমাৰ কম্পিউটাৰ আনিবৰ কাৰণে ফ্লপি ড্ৰাইভ আছিলে ফ্লপি ড্ৰাইভত আমি ফ্লপি ডিস্ক ইউজ কৰি তেনেকৈ মিডিয়াবিলাক যিমান যি সৰু সুৰা মিডিয়া তেতিয়াও মিডিয়াই আছিলে একচুৱেলি দিজ ৱেৰ অল মিডিয়া চ' সেই মিডিয়াবিলাক আমি ট্ৰেন্সফাৰ কৰিছিলোঁ তাৰপিছত আহিলে আমাৰ যুগ ট্ৰেন্সফাৰ টু দিছ কাইণ্ড অফ টুলছ এণ্ড অল লাইক CD DVD সেইটো জামানালৈকে গ'লোঁ চ' এইখন ডেফিনেটলি এখন DVD হয় চ' I have more look at this এইবিলাক ইউজ কৰিছিলোঁ ফৰ ডিফাৰেণ্ট মিডিয়া শ্বেয়াৰিং কৰিবৰ কাৰণে আমি বেলেগ বেলেগ জেগাৰ পৰা মিডিয়া লৈ আহিবৰ কাৰণে বা কৰবাৰ পৰা আমি ট্ৰেন্সফাৰ এনেকৈ হৈছিলে থ্ৰু CD DVD এণ্ড ফ্লপি ডিস্ক তাৰপিছত আহিলে আমাৰ কম্পিউটাৰত উইণ্ডোজ মুভি মেকাৰত আমি এইবিলাক শিকিলোঁ উইণ্ডোজ মুভি মেকাৰৰ পিছত পিনাকল ষ্টুডিঅ'ৰ নিচিনা এটা ছফ্টৱেৰ আছিলে এইটো এটা ভাল ছফ্টৱেৰ ইট ৱাজ এৰাউণ্ড 2006, 7, 8 এইটোত মই মেট্ৰিক দিছোঁ মেট্ৰিকৰ পিছত এনেকৈ আৰু কিবা কিবি ছফ্টৱেৰ শিকিলোঁ পিনাকল ষ্টুডিঅ'ৰ নিচিনা ছফ্টৱেৰ তাৰপিছত সেইখিনি সময়তে মই দাদাৰ লগত শিকিছিলোঁ চাইবাৰলিংক পাৱাৰ ডিৰেক্টৰ বুলি এটা আছিলে সেইটোত মই কিবা কিবি ভিডিঅ' বনালোঁ এটা অসমীয়া পইম আছিলে সেই পইমটো বনালোঁ তাৰপিছত আপলোড কৰিলোঁ এডোব প্ৰিমিয়াৰ প্ৰ' আফটাৰ ইফেক্টছ এইবিলাকে আপগ্ৰেড কৰিলোঁ তাৰপিছত উইণ্ডোজৰ পৰা মই শিফ্ট কৰিলোঁ মেকবুক এয়াৰলৈকে আৰু মেকবুক এয়াৰত মই FCP ইউজ কৰা কৰিলোঁ FCP তাৰপিছত FCP X তাৰপিছত মেকবুক প্ৰ' ইউজ কৰিলোঁ ইয়াতে মই FCP X একদম লেটেষ্ট ভাৰ্চনটো ইনষ্টল কৰিব পাৰিছোঁ এইটো ভিডিঅ' মই একচুৱেলি FCP Xত কৰিছোঁ মেকবুক এয়াৰটোত আৰু সেইটো দিনে ৰাতি মই বহি কাম কৰিছোঁ এণ্ড I was pretty sure that this project would complete ইয়াতে ভিডিঅ' ফুটেজৰ কথা ক'ব গ'লে মই ভিডিঅ' ফুটেজ নিজৰ কেমেৰা ইউজ কৰি R6 ইউজ কৰিছিলোঁ আৰু লগতে ড্ৰোন লৈ মই চেজ কৰিছিলোঁ ক্লাউডছ আৰু বেলেগ বেলেগ চিনাৰী মই চেজ কৰিছিলোঁ বাৰ লগত গৈছিলোঁ ছাৰ লগত গৈছিলোঁ গাড়ীত গৈছিলোঁ চ' ইট ৱাজ এ গুড এক্সপেৰিয়েঞ্চ গোয়িং থ্ৰু অল দ'জ প্লেচেছ ইন বঙাইগাঁও মই এনেকৈ বঙাইগাঁও ঘূৰিছোঁ যদিও এনেকৈ ফিল্মিং কৰি ঘূৰা নাছিলোঁ কেতিয়াও চ' ফিল্মিং কৰি ঘূৰি মোৰ ভাল লাগিছে তাৰপিছত এইটো দিনে ৰাতি মই কাম কৰি তেনেকৈ ওলাব পাৰিলোঁ সময়ত ওলাব পাৰিলোঁ আই এম ভেৰি থেংকফুল টু বঙাইগাঁও ডেভেলপমেণ্ট অথৰিটি প্লাছ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন প্লাছ অলছ' টু পুৰুষোত্তম ছাৰ আৰু তৰালি বা আৰু থেংকফুল টু ভূপালী মজুমদাৰ এণ্ড দি আদাৰ্ছ হু আৰ ইনভলভড ইন ইট চ' আই এম ৰিয়েলি থেংকফুল টু অল দোজ পিপল হু হেল্পড ইন দ্য ভিডিঅ' আৰু এইটো একচুৱেলি ভিডিঅ' মোৰ নিজৰ পাৰ্চনেল ভিডিঅ' নহয় যদিও মই পাৰ্মিশ্যন লৈ এইখিনি বস্তু ইয়াতে মোৰ নিজৰ চেনেলত দিছোঁ চ' দিছ ইজ অল এবাউট ফিল্মিং ইন এ পাৰ্টিকুলাৰ প্লেচ লাইক ফিল্মিং লাইক এ ডকুমেণ্টাৰী ষ্টাইল আৰু তেনেকৈ ডকুমেণ্টাৰী ষ্টাইলত এটা ভিডিঅ' বনোৱা ইটছ কাইণ্ড অফ ভেৰি চেলেঞ্জিং সেইখিনি সময়ত চ' মই চেলেঞ্জটো একচেপ্ট কৰি লৈছিলোঁ আৰু মোৰ এইখিনি কনফিডেঞ্চ আছিলে যে মই এইটো ভিডিঅ' মই কৰিব পাৰিম আৰু ডিফাৰেণ্ট প্লেচেছ প্ৰমিনেণ্ট প্লেচেছ অফ বঙাইগাঁও ভালকৈ দেখুৱাব পাৰিম প্লাছ চিটি লাইফ নষ্টালজিয়া এইবিলাক চব বস্তু 15 মিনিটৰ ভিতৰতে মই এইখিনি বস্তু সামৰি লৈছোঁ আৰু লম্বা কৰাৰ কথা যদিও আছিলে মই লম্বা কৰিব নিবিচাৰিলোঁ বিকজ ভেৰি লং ভিডিঅ' মানে পিপল ৱাটচ ইট ছ' মাছ আৰু আমাৰ বাজেটৰ কথা আছিলে সেইটো এটা মেইন ৰিজন ইমান লম্বা সময়ৰ কথা আছিলে চ' মেইনলি সময়টো আমাৰ নাটনি হৈছিলে প্লাছ সময়ৰ কাৰণে অলপমান দিগদাৰ হৈছিলে আৰু এইটো চ' গোটেইখিনি চাবলগীয়া হৈছিলে চ' দিছ ইজ দ্য ক্লাৰিফিকেশ্যন এবাউট দ্য ভিডিঅ' আৰু ৰেকৰ্ডিঙৰ কথা ভইচ অভাৰ ৰেকৰ্ডিং কৰিছিলোঁ ষ্টুডিঅ' লাটা হৈছে ভূপালী মজুমদাৰৰ আৰু ইয়াত মেনশ্যন কৰিবলগীয়া কথা যে ভূপালী মজুমদাৰৰ দেউতাক উদয় মজুমদাৰ হি হেল্পড এ লট ইন কালেক্টিং দ্য ফটোজ অলছ' তৰালি বা বেলেগৰ পৰা তেনেকৈ ফটোজ লৈছিলে আংকল উদয় মজুমদাৰ আংকল তেখেতে বহুত কষ্ট কৰি এইবিলাক সাহিত্য সভাৰ গেট বনাইছিলে বহুত দিনে ৰাতি কষ্ট কৰি তেনেকৈ বেমাৰ হৈ গৈছিলে তেনেকুৱা অৱস্থা হৈছিলে চ' বহুত কিবা কিবি ঘটনা আছে এইবোৰ ফটোজ তেখেতে সংৰক্ষণ কৰি থৈছিলে প্ৰিজাৰ্ভ কৰি থৈছিলে আৰু প্ৰিজাৰ্ভ কৰি নট অনলি দ'জ ফটোজ নট অনলি হিজ ফটোজ নট অনলি হিজ ৱৰ্কছ বেলেগৰো ফটোবিলাক একদম ধুনীয়াকৈ এখন এলবামত পেষ্ট কৰি ফটোকেইটা পেষ্ট কৰি তেনেকৈ থৈ দিছিলে তাৰ পৰা আমি যিখিনি দৰকাৰ সেইখিনি ফটো লৈছোঁ আৰু বেলেগৰ পৰা কালেক্ট কৰিছোঁ তাৰপিছত এই ভিডিঅ'টোত
লোকেলছখিনিৰ যদি হেল্প নাথাকিলেহেঁতেন মোৰ ফ্ৰেণ্ডছখিনিৰ যদি হেল্প নাথাকিলেহেঁতেন so this video wouldn't have been possible. It was all in my brain মই কেনেকৈ বস্তুবোৰ মাৰ্ক আপ কৰিম কেনেকৈ শ্বটবিলাক ভাবিম ছিকুৱেঞ্চবিলাক ভাবিম চব স্ক্ৰীন প্লে গোটেইখিনি মই আগৰ পৰা ভাবি লৈছিলোঁ যে এনেকৈ হ'ব ছাৰেও হেল্প লৈছোঁ ছাৰে মোৰ লগত আছিলে মোৰ পিছফালে কান্ধত ধৰি মোৰ লগত থিয় দি বহি তেনেকৈ কাম কৰিছিলে তেখেতে খুব হেল্প কৰিছে ছাৰ মানে পুৰুষোত্তম ছাৰ so he helped a lot in this field and তেখেতে ইনস্পায়াৰ কৰিছিলে বহুত আৰু মোৰ স্পিৰিট বঢ়াই আছিলে so because of that I could do this very video in very short span of time like shooting and run and gun shoot best of the best shots দিবৰ কাৰণে ট্ৰাই কৰিছোঁ মেঘৰ shots এইবিলাক বৰখন চৰখনতো গৈছোঁ তাৰপিছত ড্ৰোন উৰাই মেঘৰ ওপৰত ড্ৰোন উৰাই দিছোঁ আৰু আগৰ কিছুমান shots আছিলে সেইবিলাক ইউজ কৰিছোঁ মোৰ ফ্ৰেণ্ডৰ লগত যোৱা shots আছিলে সেইবিলাক ইউজ কৰিছোঁ so তেনেকৈ গোটেইখিনি বস্তু সামৰি মেলি এটা ধুনীয়া ভিডিঅ' বনাবৰ মই চেষ্টা কৰিছিলোঁ and I was successful in it and I hope you guys like this video আৰু মই এইখিনিতে ভিডিঅ'টো সামৰিব চেষ্টা কৰিম আৰু সামৰিব চেষ্টা কি কৰিম সামৰিয়ে দিম so I hope you guys hang on to my videos and keep watching my videos and one vlogger signing off bye and I'll see you in the next one ciao